রাজ্যত পানৰ বিভীষিকাৰ জিয়া ছবি। মৰুভূমিলৈ পৰিণত হল জোনাই দুখনকৈ জনবসতিপূৰ্ণ গাঁও। খুন্তাইটো বানপীড়িতৰ দুৰ্দশা। ভদিয়া বানে তছতছ কৰিলে ৰাজ্যৰ বহু জনতাৰ সপোনবোৰ। এয়া ধেমাজি জিলাৰ জোনাই দুখন জনবসতিপূৰ্ণ গাঁৱৰ দৃশ্য। এতিয়া দুয়োখন গাঁও পৰিণত হৈছে মৰুভূমিলৈ। চিয়াং নদীৰ ভয়ানক বানে তছতছ কৰি পেলালে নদীদ্বীপ কবু চাপৰিৰ এক নং আৰু দুই নং ৱাৰ্ডৰ প্ৰায় শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ কৃষিভূমি সকলোবোৰ পলসে পুতি পেলালে। তদুপৰি ভূতৰ ওপৰত দানহ পৰাদি বানত উটি অহা প্ৰকাণ্ড প্ৰকাণ্ড কাঠে এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত কৰিলে গাঁও দুখন। বান পৰিস্থিতি কিছু উন্নত হোৱাত একাংশ বানাক্ৰান্ত পুনৰ কবু চাপৰিলৈ ঘূৰি আহিল যদিও আপোন ঘৰখনৰ পৰিৱৰ্তে তেওঁলোকে দেখিলে এক বিশাল মৰুভূমি। পালিৰ নহয় পলসে পুতি পেলালে এওঁলোকৰ সপোনৰ ঘৰ দুৱাৰ। চব ধ্বংস, আমাৰতো কিমান মোৰ 20 বিঘামান মাটি আছিলে, চব গাড়াত গুচি গ'ল, ঘৰো উঠাব পৰা নাই। ৰাতি শুই কিনে উঠিছোঁ, গেটৰ ওচৰত গড়া আহি পাইছে। কিমান ঘৰ কাটি লৈ গ'ল গড়াই? ঘৰ কমচে কম 40 ঘৰমান গ'ল। বানৰ পিছত খুমটাই আৰু মাজুলী সমষ্টিৰ অন্তৰ্গত তলখোৱা দলিজলীয়া অঞ্চলত ৰাইজৰ দুৰ্দশা। পানী কমাৰ পিছত এতিয়া বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে নৈপৰীয়া। নাই যোগাযোগ ব্যৱস্থা, নাই খোৱা পানীৰ সুবিধা। আনহাতে চৰাই চাপৰিটো খহনীয়াই সৃষ্টি কৰিছে আতংকৰ। বলিয়া বানে আমাৰ বিস্তীৰ্ণ অঞ্চলটো ক্ষতিসাধন কৰিলে। বিশেষকৈ এখন যিখন আমাৰ গড়কাপ্তানি বাঁহৰ দলং আছিলে, কিন্তু এইবাৰ বাৰিষাৰ বানে সম্পূৰ্ণৰূপে ছিঙি শেষ হ'ল, উটুৱাই লৈ গুচি গ'ল। উটুৱাই নিয়াৰ ফলত এতিয়া ৰাইজে জমৰ যাতনা ভুগিবলগীয়া হৈছে। বিশেষকৈ এতিয়া বিদ্যালয়সমূহ খুলিছে, স্কুলীয়া ছাত্ৰ ছাত্ৰীবোৰ যাব পৰা নাই, আহিলে একাঠুলৈকে পলহত সোমাই যায়। ইফালে আপোনাৰ নাৱত ডেইলি 10 টকা 20 টকা 30 টকা বন্ধতে দি যাবলগীয়া হয়। এফালে যদি বান, আনফালে খহনীয়াৰ কালৰূপ। পাগলাদিয়া নৈ খহনীয়া কবলত পৰিছে হাজোৰ হাবলাছাৰ নৈপৰীয়া ৰাইজ। খহনীয়া দূষণ হৈছে 22টা পৰিয়ালৰ মাটি ভেটি। খহনীয়া ৰোধৰ বাবে জলসম্পদ বিভাগক আবেদন নিবেদন কৰি ভাগৰি পৰা নৈপৰীয়া ৰাইজে অৱশেষত সেই ভৰসা হিচাপে নেদেখাজনৰ ওচৰত সেৱা জনাইছে। খহনীয়া এইটো বহুত দিনৰ পৰাই হৈ আছে, কিন্তু আগতে বহুত দূৰত আছিল, কিন্তু এতিয়া আহি এই মাত্ৰ ইমান পালে। আৰু ভৱিষ্যতে মানুহখিনি ইয়াৰ পৰা উঠি গ'ল, আৰু এইবোৰ ঘৰ আৰু যায় আছে আৰু যায় থাকিব। সেনেকৈ ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।